সকলোকে অন্য এটা ভিডিওলৈ স্বাগতম জানাইছোঁ। আজি 14 মাৰ্চ মোৰ বাৰ্থডে, তাৰ উপলক্ষে এটা স্মৃতি, বাৰ্থডে কেনেকৈনো পাতিলোঁ, কি কৰিলোঁ, তাৰ অকণমান আপোনালোকক জনাওঁ। আৰু এই জনাব মোৰ ডাঙৰ ল'ৰা জিউ আৰু সৰু ল'ৰা জিমে। প্ৰথমে আমি শুনি লওঁ জিউৱে মোৰ বাৰ্থডেৰ বিষয়ে কি কয়। জিউ কোৱা, আজি মোৰ দেউতাৰ বাৰ্থডে, আমি মোৰ দেউতাক বৰ ভালকেনে ঢেৰ গিফ্ট দিলোঁ আৰু এইবোৰ দিয়াৰ পিছতেই আমি দেউতা অফিচৰ পৰা আহি পালে আমি ইহঁতক কেক আমি লোকে খোৱালোঁ। চবতকৈ আগতে মই মোৰ দেউতাক কেকবোৰ খুৱাই পিনে চবে গিফ্টবোৰ দিলে আৰু মোৰ মা আৰু ময়ো এনেকৈ একদম খালোঁ। ভাইটিয়ে একদম মুখত ঠুচি ঠুচি খাইছে। আমি বহুত ভালকেনে দেউতাৰ বাৰ্থডে চেলিব্ৰেট কৰিলোঁ। সৰু ল'ৰাটোৰ জিমৰ কথাখিনি শুনক আপোনালোকে। দেউতাৰ বাৰ্থডে কাৰণে ঢেৰ গিফ্ট পালে দেউতা। আচলতে অমাই যোনটো বস্তু আনিছিল সেইটো আচল বস্তু। দেউতাই যোনটো বস্তুটো দি দিছে একদম মজা। চোৱক এইচম, এইটো কাপোৰ, দুটা কাপোৰ আনিছে এইচম, দুটা কাপোৰ ইয়াত আৰু জেংগী অলপমান আনিছে, ঢেৰ বস্তু আনিছে। চাওক এইটো দাদাই টি চাৰ্টটো লৈছে, ঢেৰ কিবা কিবি কৰিছোঁ আৰু চাওক এনেকৈ গৈ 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 এইটো চাওক দাদাই এইকেইটা পিন্ধি লৈছে। এইকেইটা হয় আচল বস্তু জেংগীয়া, দেউতাৰ জেংগীয়াবোৰ আচল বস্তু। আৰু দাদাই এটা ল'লে চাওক ঢেৰ বস্তু খাওঁ মাল, এইটো আচল বস্তু মাল। এইটো পোলাও বনাইছে দাই অম্মা, ঢেৰ আছে চব আছে এইচক এইকেইটা। সেই দুহল পানী বটল দাদাৰ চাওক, টুকটুক পেহী অম্মা আৰু কেকটো চাওক। ইমানেই আছিল আজিৰ ভিডিঅ'টো। ধন্যবাদ, থেংক ইউ সকলোকে, ধন্যবাদ, বাই বাই।